নমস্কাৰ, আজি দিনটোলৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো অকণমান বেলেগকৈ বনালোঁ আৰু অলপ ওলাই আহিছিলোঁ, তাৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ। আৰু ভণ্টি এজনীৰ লগত পাৰ্লাৰলৈ আহিছিলোঁ, বস্তু দুটামান অৰ্ডাৰ দিছিলোঁ, তাকে ল'বলৈ আহিলোঁ। তাই এতিয়া আৰু থ্ৰেডিং কৰি আছে। আমাৰ বস্তুকেইটা ওলোৱা হ'ল, তাইও থ্ৰেডিং কৰি হ'ল, এতিয়া আৰু ঘৰত যাওঁ। এতিয়া আৰু আমি ৰাস চাব যাবলৈ ওলাইছোঁ। দেখাম আৰু কাৰ লগত যাওঁ, ক'ত ৰাস চাম, এতিয়া ওলাই লওঁগৈ, চাই থাকিব আৰু ভিডিঅ'টো। এয়া আৰু মোৰ ৰাস চাব যাবলৈ ওলাই হৈ গ'ল, আৰু লগৰ কেইজনীও আছে, দেখাম আৰু যাওঁ আৰু সিহঁতৰ ওচৰলৈ। আৰু এতিয়া আমি ৰাস চাব যাব ওলালোঁ, লগত আছে মোৰ পাহি আৰু লিজা। আমি যাওঁ আৰু চবেই এতিয়া ৰাস চাবলৈ। আৰু এনেকৈয়ে আমি খোজকাঢ়িয়ে গৈ আছিলোঁ ৰাস চাবলৈ। আমাৰ ঘৰৰ পৰা প্ৰায় 1.5-2 কিলোমিটাৰমানেই দূৰ হ'ব, সেয়েহে আমি খোজকাঢ়িয়ে গৈছিলোঁ। মাহঁতো আছিল লগত, মানুহ সৰহকৈ হ'লে এনেকৈ খোজকাঢ়ি যাবলৈ ভাল লাগে, কিবা এটা আৰু গাড়ী নহ'লেও হয়, এনেকৈ ভাল লাগে আৰু খোজকাঢ়ি। ভাবিলোঁ অকণমান ভিডিঅ' কৰি দিওঁ। আৰু আমি এনেকৈ ৰাস চাবলৈ আহি অলপ সময় বহিলোঁ। আৰু আমাৰ ইয়াত ৰাস পতা হয় জাজৰী বেলতলত, আমাৰ ওচৰত ৰাস পতা নহয়, জাজৰী বেলতলতে আমি এনেকৈ ৰাস চাবলৈ আহোঁ।
চাই আহি ভিডিঅ' কৰা নহ'ল, সেয়েহে আৰু এতিয়া ৰাতিপুৱাতে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। এতিয়া আৰু 9টামান বাজিছে, ভাবিলোঁ ব্ৰেকফাষ্টটো বনাওঁগৈ। আৰু ব্ৰেকফাষ্টত কি বনাম অকণমান দেখাম বুলি ভাবিছোঁ, বৰ বেছি নহয় অলপমান, দেখাওঁ আৰু মানে বনাওঁগৈ, চাই থাকিব আৰু। আৰু এয়া মই এতিয়া ব্ৰেকফাষ্টত খাবলৈ চেৱাই খীৰ বনাইছোঁ, অকণমান দেখাম বুলিয়ে কৈছিলোঁ, সেয়েহে শেষলৈ দেখাইছোঁ আৰু অকণমান। আৰু মোৰ এতিয়া চেৱাই খীৰ খাবলৈ ৰেডি হৈয়ে গ'ল। মই অলপমান ঘি দি পেলাই ভাজিছিলোঁ আৰু ঘিখিনিত প্ৰথমতে মই বাদামকেইটাও ভাজি লৈছিলোঁ, বৰ বেছি টাইম নালাগে। এতিয়া আৰু মই খাওঁ আৰু, মানে আগলৈ মানে ৰখি থাকিব নোৱাৰিয়ে, খাই লওঁ আৰু। A few moments later. ইমানতে ভিডিঅ'টো সামৰোঁ, বৰ বেছি দীঘলীয়া কৰি নাথাকোঁ, মানে কৰিবলৈ এতিয়া মনো নাই আৰু, ৰাতি টোপনি খতি, সেয়েহে আজিলৈ ইমানতে সামৰোঁ। মোৰ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইবটো কৰিব আৰু বেল আইকনটো টিপিব যাতে মোৰ ভিডিঅ'সমূহ পাই থাকে। এনেকৈ আজিলৈ আৰু, বাই বাই।